নমস্কাৰ মই স্বপ্না আপোনালোকৰ মাজত এটা নতুন এটা ব্লগ লৈ আহিছোঁ চ' গাইজ ব্লগটো চাই থাকক ক'ত যাওঁ কি কৰোঁ আৰু আপোনালোকৰ বাবে নতুন নতুন ব্লগ লৈ আহিম বুলি ভাবিছোঁ সেইবাবে ওলাই আহিছোঁ চ' ভিডিঅ'টো চাই থাকিব ফ্ৰেণ্ডছ মই এতিয়া গুৱাহাটীলৈকে গৈ আছোঁ মোৰ বাৰ আজি মানে বাৰ্থডে হৈছোঁ গৈ আছোঁ চ' ভাবিছোঁ অকণমান ফুৰিব যাম ট্ৰেইন আহিব ইণ্টাৰচিটি দালিলৈকে ইয়াৰ পৰা ডাইৰেক্ট ট্ৰেইন গুৱাহাটীলৈকে এতিয়া ৰঙিয়া পাইছোঁ ইয়াৰ পৰা গুৱাহাটীলৈকে যাম ইয়াতে অকণমান টাইম ৰখিব তাৰপিছত যাম আৰু দেখিছা নেকি বাৰ্থডে কেক কাটিম চ' বেলুন চেলুন ফুকালো ভাগিনে ফুকাই আছে চ' ভাই সেইটো ৰুমত আহিছোঁ আমি ৰেডি কৰি আছোঁ চ' আপোনালোকেও ভাবিছোঁ অকণমান দেখাই দিওঁ ভিডিঅ'টো চাই দিব বাৰ্থডে কেক চেক কাটিলোঁ চ' এতিয়া আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' আজিৰ কাৰণে বাই বাই।